হয় এই মুহূৰ্তত মই উপস্থিত আছোঁ গোলাঘাট জিলাৰ থুৰামুখৰ পৰা যি বগিজান সংযোগী একমাত্ৰ গড়কাটনি পথটো আৰু এই পথটো নিৰ্মাণৰ চাৰি মাহ নহওঁতেই ইতিমধ্যে দেখা পোৱা গৈছে এই পথটো বখলা বখলে খৰি গৈছে মই কেমেৰা সতীৰ্থক যদি সম্ভৱ হয় সেই পথটোৰ দূৰাৱস্থা দেখুৱাবলৈ ক'ম দীৰ্ঘদিনে বিভিন্ন দল সংগঠনৰ দাবীৰ পিছতেই এই পথটো লোক নিৰ্মাণ বিভাগে মেৰামতি কৰিছিল যদিও এই পথটো দেখা পোৱা গৈছে বৰ্তমান চাৰি মাহ নহওঁতেই পথটো জৰাজীৰ্ণ ৰূপ লৈছে ক'ব ৰৈছে বুলি ক'ব লাগিব কাৰণ পুখুৰী পুখুৰী সদিক বৃহৎ বৃহৎ গাঁতৰ সৃষ্টি হৈছে আৰু চৰকাৰ প্ৰশাসনেই হওক বা লোক নিৰ্মাণ বিভাগেই হওক কিন্তু এই পথটো মেৰামতিৰ ক্ষেত্ৰত আজি চাৰি মাহ হোৱাৰ পিছতো কিন্তু কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই যাৰ ফলত এই অঞ্চলটোৰ অঞ্চলটোৰ লোকসকলে যাতায়তৰ ক্ষেত্ৰত দুৰ্ভোগ ভুগি আহিবলগীয়া হৈছে কাৰণ এটা কথা ক'ব লাগিব সদাব্যস্ত এটা গড়কাতানি পথ যোনটো পথেৰে দীৰ্ঘদিন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে হওক বা দৈনন্দিন কাম কাজত ওলাই যোৱা লোকসকলেই হওক হাজাৰ হাজাৰ লোক অহা যোৱা কৰে আৰু যাতায়তৰ ক্ষেত্ৰত লোকসকলে জীয়াতো ভুগি আহিছে বুলি ক'ব লাগিব মোৰ লগত এই মুহূৰ্তত এই অঞ্চলৰ বহুকেইটা দল সংগঠন আছে মই তেওঁলোকৰ পৰা মতামত ল'ম আৰু স্থানীয় লোকো মোৰ লগত কেইবাজনো এই মুহূৰ্তত আছে মই তেওঁলোকৰ পৰা জানিব বিচাৰিম দাদা সদা ব্যস্ত এটা পথ দীৰ্ঘদিনে ৰাইজৰ দাবী প্ৰতিবাদৰ পিছত পথটো মেৰামতি হৈছিলে কিন্তু দেখা পোৱা গৈছে চাৰি মাহৰ পিছতে পথটো খহি গৈছে হয় এইটো প্ৰায় চাৰি বছৰমান ধৰি এইটো ৰাস্তা একদম জৰাজীৰ্ণ অৱস্থাত আছিলে কিন্তু আজি চাৰি মাহৰ আগতে এই ৰাস্তাটোত আজি ৰাজনৈতিক নেতাৰ কোনো ফাণ্ডৰে হওক বা এন আৰ এলৰ কোনো ফাণ্ডেই হওক সেই ফাণ্ডৰ পৰা এটা কোটি টকীয়া টকা ব্যয় কৰি এই ৰাস্তাটো নিৰ্মাণ কৰিলে কিন্তু আজি চাৰি মাহ নহওঁতে পুনৰ বখলা বখলে আজি মূৰ্ফুলানি তিনিআলিৰ পৰা বগিজানলৈকে যিটো বনাইছে গোটেইটো পথে আমাৰ বখলা বখলে এৰাইৰ পৰা আমি দেখা পাইছোঁ আৰু বিশেষকৈ এই সমস্যাটোৱে আমাৰ ফলঙণি মূৰ্ফুলনি বগিজান আমাৰ এই গোটেই অঞ্চলটোৰ বিশেষকৈ ফলঙনি মূফলানি বগিজানৰ এইটো মূল পথ বুলি ক'ব লাগিব এই মূল পথটোৱে অহা যোৱা কৰা প্ৰতিজন ব্যক্তিৰ কাৰণে এইটো এটা আমাৰ যন্ত্ৰণাৰ দৰে হৈ পৰিছে বিশেষকৈ আমি স্কুলৰ সময়ত হওক যিখিনি আজি স্কুললৈ গোলাঘাটলৈ হওক ৰঙাজানলৈ হওক যিবিলাক স্কুল গাড়ী যায় সেইখিনি গাড়ীও সময়মতে গৈ নাপায় আৰু তাৰপিছতে ধৰক ক'ৰ্ট কাছাৰী অফিচৰ কাৰণে যিখিনি কৰ্মচাৰী আমাৰ এই অঞ্চলৰ পৰা ওলাই যায় তেওঁলোকে সময়মতে গৈ উপস্থিত হ'বলৈ সক্ষম নহয় ইয়াৰ মূল কাৰণটোৱে হৈছে এই মূল পথটো এই মূল পথটোৰ কাৰণে আজি আমি বাহিৰৰ কিছু কিছু লোকৰ পৰা আমি কেতিয়াবা নিজকে লাজ পাবলগীয়া হয় তথা আমি দুখিত হৈ পৰোঁ যে আমাৰ এই অঞ্চলৰ ৰাস্তাটো ইমান জৰাজীৰ্ণ অৱস্থা কিয় হ'বলৈ পায় বহুতে আমাক পচন্দ কৰে তেতিয়া আমি আমাৰ হাতত একো উত্তৰ নাথাকে যে ইমান কম সময়ৰ ভিতৰত এই ৰাস্তাটো কেনেদৰে এনেকৈ বখলা বখলে এৰাবলৈ পালে আমি সঁচাকৈয়ে লজ্জিত হৈ পৰিছোঁ ৰাজনৈতিক নেতাই হওক বা কোনো ঠিকাদাৰে হওক এইটো কিয় এনেকুৱা গাফিলতি কাম কৰিলে তাৰ হাতত আমাৰ কিছু উত্তৰ নাইকিয়া হৈছে আমি এই ক্ষেত্ৰত প্ৰতিবাদ কৰিবলৈ কিছু কিছু ক্ষেত্ৰত ৰাইজ ওলাই আহিবলৈ ভয় খায় আজিকালি ধৰি লওক যেনেধৰণৰ চৰকাৰী আঁচনিবিলাক আহিছে সেই আঁচনিবিলাকৰ পৰা কিছুমান প্ৰতিবাদকাৰীসকলৰ কেনেবাকৈ নাম কৰ্তন হৈ যায় বুলিও বহুতে ভয় খায় সেইকাৰণে আন্দোলন কৰিবলৈ বা প্ৰতিবাদ কৰিবলৈ মানুহ ওলাই আহিবলৈ ভয় খোৱা হৈছে আৰু সেইকাৰণে আমাৰ এই ৰাস্তাটো আজি এনেধৰণে পৰি থকা আমি দেখা পাইছোঁ আৰু আমিও এই ক্ষেত্ৰত যিমান পাৰোঁ হেৰি যোগাযোগ কৰিছোঁ তথাপিতো আমি ইয়াৰ সুফল একো পোৱা নাই অ হয় নিশ্চয়কৈ বহুবাৰ আবেদন নিবেদন কৰাৰ পিছতো কিন্তু বৰ্তমান পৰ্যন্ত লোকসকলে কোনো ধৰণৰ সুফল লাভ কৰা নাই মোৰ লগত আৰু বহুকেইটা দল সংগঠনৰ বিষয়ববীয়া আছে তেওঁলোকৰ পৰা মই চমুকৈ জানিব বিচাৰিম পথটো মাত্ৰ নিৰ্মাণৰত অৱস্থাতে আছে বুলি ক'বলৈ যিহেতু চাৰি মাহ সম্পূৰ্ণ হোৱাই নাই কিন্তু দেখা পোৱা গৈছে পথটোৰ ইতিমধ্যে বহু অংশ খহি গৈছে কি ক'ব ক'ত অনিয়মটো হৈছে বুলি ভাবে অনিয়মটো আপুনি চাওক আজি এপ্ৰিল মাহত ৰাস্তাটো নিৰ্মাণ কৰা হৈছিলে আজি প্ৰায় তিনিমাহ সময় শেষ হৈছে তিনিমাহ সময় শেষ হোৱাৰ লগে লগে গোটেই ৰাস্তাটোত ভাঙি জৰাজীৰ্ণ হৈছে এই কথাটো হ'ল যিখন প্ৰতি এন আৰ এল এ চি এছ আৰ ফাণ্ডৰ আন্দত দুই কোটি টকা আমাক মোকলাই দিছিলে আৰু লোক নিৰ্মাণ বিভাগে ৰাস্তাটো ঠিকাদাৰ প্ৰতিষ্ঠান আমাৰ যিটো এম পি আৰ ঠিকাদাৰ তেওঁক চঞ্জাই দিছিলে তেওঁ ৰাস্তাটো আটাইতকৈ পাল মাৰি পেলাই ৰাস্তাটো বনাইছে অকল মাত্ৰ কোমল এটা পাতল লেয়াৰ দি পেলাই ৰাস্তাটো নিৰ্মাণ কৰিছে আৰু সেই কথাটো আমি যেতিয়া লোক নিৰ্মাণ বিভাগত গৈ পেলাই তেওঁলোকৰ অভিযন্তাক আমি স্মাৰক পত্ৰ দিলোঁ তেতিয়া কৈছে যে আমি তোমালোকক ৰাস্তাটোৰ কাৰণে অকণমান ঘাঁহ এটা হৈছে ঘাঁহত মলম সান্দিছোঁ তো এনেকুৱা ঘাঁহত মলম খানিবলৈ প্ৰয়োজন নাই আমাৰ ঘাঁহৰ মলম খানিয়ে আছে আজি বি বছৰ বছৰ ধৰি আমি সৰু পথাৰ সমষ্টিত যেতিয়া অন্তৰ্ভুক্ত হৈ আছোঁ তেতিয়াও এনেকৈ আছিলে ৰাস্তাটো আজি আমি খুন্দাই সমষ্টিত গ'লোঁ আজিৰ তাৰিখতো ৰাস্তাৰ অৱস্থা একেই গতিকে আমাক তেনেকুৱা মলম খনাৰ প্ৰয়োজন নাই দেই লোক নিৰ্মাণ বিভাগক আমি সেইজন অভিযন্তাক আমি জনাব বিচাৰিছোঁ আৰু লগতে আমি চৰকাৰ প্ৰশাসনকো জনাব বিচাৰিছোঁ খুব কম দিনৰ ভিতৰতে এই ৰাস্তাটো খুব সুন্দৰকৈ নিৰ্মাণ হ'ব লাগে ট'লেনযুক্ত ৰাস্তা হ'ব লাগে আৰু ফলঙনিত ডাকঘৰ চাৰিআলিৰ পৰা মৰঙি সংযোগী যিটো পথ সেই পথটো নিৰ্মাণ হ'ব লাগে আৰু লগতে ফুলবাৰীৰ পৰা দৈগুঙৰ যিটো পথ আছে সেই পথ তিনিটা নিৰ্মাণ হ'ব লাগে আৰু এই ৰাস্তাটো যি অনিয়ম হৈছে এই গাফিলতি হৈছে তাৰ আমি তদন্ত দাবী জনাইছোঁ অনাগত দিনত যদি ৰাস্তাটোক লৈ কোনো পদক্ষেপ গ্ৰহণ নকৰে তেতিয়াহ'লে ফলনি আঞ্চলিক ছাত্ৰ সন্থাই তীৱ প্ৰতিবাদ কৰিবলৈ বাধ্য হ'ম হয় নিশ্চয়কৈ জনৈক আগৰৱালা নামৰ উপাধিৰ এজন ঠিকাদাৰে এই সম্পূৰ্ণ পথটো মেৰামতি কৰিছিলে কিন্তু মেৰামতি কৰাৰ পিছতে দেখা পোৱা গৈছে এই পথটো সম্পূৰ্ণৰূপে বিভিন্ন বহুকেইটা ঠাইত ইতিমধ্যে ক্ষয়ী হৈছে কাৰণ নিৰ্মাণৰ চাৰি মাহেই সম্পূৰ্ণ হোৱা নাই সঁচা কথা ক'বলৈ গ'লে একাংশ ৰাজনৈতিক নেতাৰ আশীষ পুষ্ট হৈ এইসকল ঠিকাদাৰে আচলতে কামত গাফিলতি কৰাৰ বাবেই এনেদৰে পুনৰ এই পথটো দেখা পোৱা গৈছে চাৰি মাহৰ ভিতৰতে খহি পোৱা দেখা খহি যোৱা দেখিবলৈ পোৱা গৈছে মোৰ লগত আৰু এজন সংগঠনৰ বিষয়বগীয়া আছে মই তেওঁৰ পৰা জানিব বিচাৰিম চমুকৈ আচলতে অনিয়মটো ক'ত হৈছে চাওক যিটো ঊনচল্লিছ টং ৰাষ্ট্ৰীয় ঘাই ভোটৰ পৰা অভিযান সংযোগী প্ৰায় আঠ কিলোমিটাৰ পথ নমলীগড় সোণাগড় চিৰাচাৰ পুঁচিয়ে কেইবা কোটি টকাৰ এটা নিৰ্মিত পথ কিন্তু তিনিমাহ চাৰিমাহ নহওঁতে বখলা বখলকৈ যেনেধৰণে এৰাইছে ইয়াৰ পৰা প্ৰমাণিত হৈছে যে অতি নিম্নমানদণ্ডৰ সামগ্ৰীৰে অতি নিম্নমানৰ কাম হৈছে আৰু আমি লোক নিৰ্মাণ বিভাগ তথা নুমলীগড় সোণাগাৰ কৰ্তৃপক্ষক দাবী জনাইছোঁ যে এই পথছোৱা ঠিকাদাৰৰ পক্ষক আপোনালোকে হেঁচা প্ৰয়োগ কৰক যে এইটো খুব সোনকালে পুনৰ নিৰ্মাণ হ'ব লাগিব আৰু পুনৰ নিৰ্মাণ নোহোৱা পৰ্যন্ত কিন্তু আমি ক্ষান্ত হৈ নাথাকিম আৰু এটা খুব সোনকালে যদি পুনৰ নিৰ্মাণ নহয় আমি জংগী আন্দোলন গঢ়িবলৈ বাধ্য হ'ম হয় নিশ্চয়কৈ এক বাতৰি ওলাইছে যে নুমলীগড় শোধনাগাৰৰ যি সামাজিক উন্নয়ন পুঁজি প্ৰায় দুই কোটি টকা ব্যয় সাপেক্ষে এই পথটো নিৰ্মাণ কৰিছিলে কিন্তু তাৰপিছতে দেখা পোৱা গৈছে চাৰিমাহ নহওঁতেই এই পথটো দেখা পোৱা গৈছে যাতায়তৰ অনুপযোগী হৈ পৰিছে আৰু দীৰ্ঘদিনে ৰাইজৰ বিভিন্ন দাবী বিভিন্ন দল সংগঠনৰ বাদ প্ৰতিবাদৰ পিছত এই পথটো যিহেতু নিৰ্মাণৰ ব্যৱস্থা কৰিছিল কিন্তু বৰ্তমান দেখা পোৱা গৈছে ঠিকাদাৰৰ অনিয়মৰ বাবেই সম্পূৰ্ণ পথটো দেখিবলৈ পোৱা গৈছে বহুকেইটা অংশত খহি গৈছে আৰু যাৰ বাবেই এনেদৰে বিভিন্ন দল সংগঠন ওলাই আহিছে প্ৰতিবাদ সাব্যস্ত কৰিছে তেওঁলোকে এনেদৰে পথটো যি জৰাজীৰ্ণ হৈছে জৰাজীৰ্ণ অৱস্থা লৈছে সেই অৱস্থা অতি সোনকালে মেৰামতি কৰাৰ দাবী জনাইছে